আচাৰৰ ব্যৱহাৰে স্বাৱলম্বী এজন যুৱক নিজৰ লগতে আন চল্লিছ গৰাকী লোকক সংস্থাপিত কৰিছে। হৰক গোবিন্দ নাথে পন্থন বেংকৰ ঋণৰ জৰিয়তে দুপটৰূপে আগবাঢ়িবলৈ সক্ষম হৈছে নাথৰ ব্যৱসায়। এজন বিশেষ ব্যক্তি আচাৰৰ ব্যৱহাৰে তেওঁ লাভ কৰিছে বিশেষ সাফল্য। বন্ধন বেংকৰ পৰা লাভ কৰা ঋণৰ জৰিয়তে আত্মসংস্থাপনৰ দিশত সফলতাৰ খোজ দিছে নলবাৰীৰ হৰক গোবিন্দ নাথ নামৰ এগৰাকী ব্যক্তিয়ে। আবিষ্কাৰ ফুড প্ৰডাক্ট নামৰ এক আচাৰৰ উদ্যোগ খুলি চল্লিছ গৰাকী লোকক সংস্থাপিত কৰিবলৈ সক্ষম হৈছে হৰক গোবিন্দ নাথে। জিলাখনৰ আন বহুসংখ্যক লোকৰ দৰেই হৰক গোবিন্দ নাথেও এই সফলতাৰ দিশত সহযোগিতা লাভ কৰিছে বন্ধন বেংকৰ পৰা। 2015 চনতে বেংকটোৰ পৰা 50,000 টকাৰ ঋণ লৈ উদ্যোগটো স্থাপন কৰিছিল লোকজনে। প্ৰথমতে মই 50,000 টকা লোন লৈছিলোঁ বন্ধন বেংকৰ পৰাই। বন্ধন বেংকৰ পৰাই লোন লৈয়ে মই প্ৰথম ষ্টাৰ্ট কৰিলোঁ। প্ৰথম মই নিজা হেৰি দি 1 কুইণ্টলমান মাল আনিলোঁ। তাৰপিছত দেখিলোঁ যে 1 কুইণ্টেল মালটো মোৰ ভালদৰে চেল হৈ গ'ল মাৰ্কেটত আৰু চবে ভাল বুলি ক'লে। তাৰপিছত আকৌ বন্ধন বেংকে মোক 50,000 টকা ল'লোঁ লোন। লোন লৈ মই সৰুকৈ ড্ৰাম কেইটামান আনি মাল ভৰালোঁ। সেইখিনি মাল ভালদৰে চেল হ'ল, হোৱাৰ পিছত তাৰেও বেনিফিট পালোঁ। আকৌ বন্ধন বেংকে সেইটো লোনটো মৰা গ'ল, যোৱাৰ পিছত 1 লাখ টকা দিলে। প্ৰথম পৰ্যায়ৰ ঋণৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈ হৰক গোবিন্দ নাথে পাছলৈ পৰ্যায়ক্ৰমে বন্ধন বেংকৰ পৰা 2 লাখ টকাৰ ঋণ লাভ কৰিবলৈ সক্ষম হয়, যাৰ জৰিয়তে দুপদুপে উদ্যোগটো উন্নয়নৰ দিশলৈ আগবঢ়াই নিবলৈ সক্ষম হয় ব্যৱসায়ীজনে। ইতিমধ্যে এই উদ্যোগটোৰ আচাৰে অসমৰ লগতে বহিৰাজ্যৰ বজাৰো দখল কৰিছে। 40 গৰাকী কৰ্মচাৰীয়ে মোৰ ইয়াত কাম কৰে, আকৌ মোৰ 40-45 জন বাহিৰত মাৰ্কেটিং কৰে। তাৰমানে প্ৰায় 80-85 জন কৰ্মচাৰী মোৰ লগত নিয়োগ হৈ আছে। আপোনাৰ ক'ত ক'ত বজাৰ দখল কৰিছে? মই অসমৰ বিভিন্ন জেগাতে দখল কৰিছোঁ। আকৌ অসমৰ বাহিৰত ভূটানত যায় মাল, আমাৰ শ্বিলং যায়, তাৰপিছত গাৰো হিলছ যায়, মিকি হেৰি যায়, আপোনাৰ এই দক্ষিণ পাৰ্ক, এই তুৰা, মানকেশ্বৰ। উল্লেখযোগ্য যে নলবাৰী ডিভিজনৰ বেলছৰ বন্ধন বেংকৰ শাখাই এইদৰে কেইবাখনো গাঁৱৰ সহস্ৰাধিক লোকক ঋণ প্ৰদান কৰি লাভান্বিত কৰিছে। অতি কম সময়ৰ ভিতৰতে এই বেংকৰ ঋণ লৈ জিলাখনৰ বহু পৰিয়ালে গঢ়ি তুলিছে ক্ষুদ্ৰ উদ্যোগ। গ্ৰামাঞ্চলৰ দৰিদ্ৰ লোকসকলৰ সংস্থাপনৰ দিশত এইদৰে সহযোগিতা আগবঢ়াই আহিছে বন্ধন বেংকে। কিছুমান সৰু সৰু মানুহ আছে যিবিলাকক মানে কি আপোনাৰ ডাঙৰ ডাঙৰ বেংকবিলাকে আপোনাৰ লোন দিব নোৱাৰে, সেই মানুহবিলাকক কি কৰিছোঁ, আমি প্ৰথমতে সৰু সৰু লোন দিছোঁ, তাৰপিছত সিহঁতৰ মানে কি ব্যৱসায়টো ভাল দেখা পাইছোঁ আৰু লোন অলপ বঢ়াই দিছোঁ। সেনেকৈ মানে বঢ়াই আজি আপোনালোকে সন্মুখত দেখাই পাইছে দাদাজনক। সৰ্থেবাৰীৰ পৰা প্ৰাঞ্জল প্ৰতিম পাটোৱাৰীৰ ৰিপৰ্ট, NTV24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।